হেল্ল' গাইজ দুখ কাৰ জীৱনত নাথাকে সকলোৰে জীৱনত দুখ থাকে সকলোৰ জীৱনত কষ্ট থাকে কিন্তু তথাপিও এনেকুৱা কিছুমান চিটুৱেশ্যন আহে য'ত অনুভৱ হয় সঁচাকৈ পৃথিৱী বুকুত যেন ময়ে অকলশৰীয়াই কষ্ট অনুভৱ কৰোঁ বা মোক যেন অকলেই ভগৱান বা আল্লাই মোক যেন অকলেই দুখ দিয়ে চ' এনেকুৱা কিছুমান চিটুৱেশ্যন আহি পৰে য'ত পকেটত নাথাকে টকা নাথাকে কোনো অপশ্যন আকাশ ভাঙি ধুমুহা বৰষুণৰ মাজত তেতিয়া দৌৰি যাব লগা হয় গন্তব্য স্থানত এনেকুৱা কিছুমান চিটুৱেশ্যন আহি পৰে য'ত সঁচাকৈ কল্পনা কৰিব নোৱাৰে যিটো সময়ত মই কেতিয়াও ভবা নাছিলোঁ যে মোৰ জীৱনত ইমান দুখ কষ্ট আহিব চ' সেই দুখ কষ্টই মই এতিয়াও সেই দুখ কষ্টৰ সৈতে মই যুঁজি আছোঁ সেই দুখ কষ্টৰ সৈতে মোৰ জীৱনখন পাৰ কৰি আছোঁ চ' কেতিয়াবা নিজে বুজাৰ কাৰণে চেষ্টা কৰোঁ ৰিয়েলাইজ কৰোঁ যে সেইবোৰ কথা য'ত আমি সৰু থকা অৱস্থাত ৰাতিপুৱা ভাতকেইটা খাই দৌৰি গৈছিলোঁ স্কুলত স্কুলৰ পৰা আহি আবেলি ভাগত দৌৰি দৌৰি বল খেলিছিলোঁ যিটো মানে খেলাৰ যিটো হেঁপাহ আছিলে সঁচাকৈ ফ্ৰেণ্ডবোৰৰ সৈতে দৌৰি দৌৰি গৈ মাৰ্বল খেলিছিলোঁ ৰাস্তাৰে গৈ থকা সেই ট্ৰাকৰ পাছত দৌৰি উঠিছিলোঁ ৰাস্তাৰে গৈ থকা সেই চি এন জিৰ পৰা জঁপিয়াই দিছিলোঁ এনেকুৱা বহুত ঘটনা আছে এনেকুৱা বহুত স্মৃতি আছে সেইবোৰ কথা মাজে মাজে ৰিয়েলাইজ কৰোঁ সেই সময়খিনি সঁচাকৈ বহুত শান্তি আছিল বহুত মৰম লগা এটা সময় আছিলে কিন্তু আজি সেই বাল্যকালৰ সেই চিঠিবোৰ বা সেই বাল্যকালৰ সেই কথাবোৰ আজি ৰিয়েলাইজ কৰি কেতিয়াবা আমনি হৈ পৰোঁ আজি আমি কেনেকুৱা এখন জগতত আছোঁ য'ত অকল নিজৰ কথা নিজেই চিন্তা কৰিব লাগে এনেকুৱা হৈ পৰে আপোনাৰ ফেমিলিও আপোনাৰ কথা চিন্তা নকৰে এনেকুৱা চিটুৱেশ্যনো আমাৰ জীৱনত আহে এজন পুৰুষৰ জীৱন সঁচাকৈ কিমান কঠোৰ তেনেকুৱা এজন পুৰুষক আপুনি সুধিব যাৰ পকেটত পইচা নাথাকে কিন্তু তেওঁৰ লক্ষ্য যাবই লাগিব তেনেকুৱা অৱস্থাত কি কৰিব তেখেতে না আছে তেখেতৰ পকেটত পইচা না আছে তেনেকুৱা অপশ্যন যে সেই ঠাইডোখৰত যাবলৈ কিন্তু এনেকুৱা কিছুমান সময় আপোনাৰ হাতত আহে আপোনাৰ চকুৰ আগত আহে আপুনি তাত যাবই লাগিব নগ'লে যেন আপোনাৰ পৰা কিবা এটা হেৰাই যায় আপোনাৰ পৰা কিবা এটা চিৰদিনৰ কাৰণে শেষ হৈ যায় এনেকুৱা চিটুৱেশ্যন সঁচাকৈ গাইজ জীৱনটোত বহুত দুখ কষ্টৰে পাৰ কৰা এইখিনি সময়লৈকে আহিছোঁ আজি প্ৰায় চৌব্বিছ পঁচিছ বছৰ বয়স মোৰ কিন্তু এই চৌব্বিছ পঁচিছ বছৰ বয়সত মই যিখিনি কথা উপলব্ধি কৰিব পাৰিছোঁ হয়তো এজন ধনী ঘৰৰ ত্ৰিছ চল্লিছ বছৰ বয়সৰ মানুহেও হয়তো সেইখিনি কথা উপলব্ধি কৰিব পৰা নাই বা হয়তো তেওঁলোকে বুজিব পৰা নাই কেতিয়াবা চকুৰে পানী ওলাই আহে কিন্তু সেই পানীও যেন চকুৰ পৰা বাহিৰ হোৱাৰ আগতে শুকাই যায় সেই পানী যেন মানুহৰ আঘত প্ৰকাশ নাপায় এনেকুৱা চিটুৱেশ্যন ৰাইজ কেতিয়াবা বিচনাত কান্দি কান্দি সেই গাৰখন জিকাই পেলাওঁ সেই যি গাৰো থাকে গাৰখনত বা সম্পূৰ্ণৰূপে জিকি যায় তথাপিও ৰাতিপুৱা উঠি সেইবোৰ কথা পাহৰি যাওঁ সেই ৰাতিপুৱা উঠাৰ লগে লগে দৈনন্দিন জীৱনৰ যি কৰ্ম সেই কৰ্মত ব্যস্ত হৈ যাওঁ ৰাতি শুই থাকি যি কান্দিছোঁ সেইবোৰ কথা পাহৰি যাওঁ দিনত যদি এমুঠি খাব পাৰিছোঁ হয়তো ৰাতি এমুঠি নোখোৱাকৈ টোপনি মাৰিবলগীয়া হৈছে চ' এনেকুৱা দুখ কষ্ট প্ৰত্যেকজন ল'ৰাৰ কাৰণে নহয় বা প্ৰত্যেকজন ফেমিলিৰ কাৰণে নহয় এই কথাটো লক্ষ্য কৰিব প্ৰত্যেকজন ফেমিলি বা প্ৰত্যেকজন দুখীয়া ল'ৰাৰ কাৰণেও কিন্তু নহয় কিছুমান মানুহৰ কাৰণে হৈ পৰে যেতিয়া আপোনাৰ ওচৰত থকা মানুহবোৰে যেতিয়া আপোনাক ছাপৰ্ট নকৰে যেতিয়া আপোনাৰ ওচৰত থকা মানুহবোৰে আপোনাৰ কথা বিশ্বাস নকৰে আপুনি কিবা এটা ক'লে আপোনাক নস্বাত কৰে তেতিয়া আপোনাৰ ফেমিলি বৰ্গই আপোনাৰ কথা বুজিব নোৱাৰে আপুনি যিমানে ভালকৈ নুবুজাত কিয় তেওঁলোকে বুজাৰ চেষ্টা নকৰে যিহেতু আমাৰ ফেমিলি অশিক্ষিত এটা ফেমিলি তেওঁলোকে আদিম যুগৰ পৰাই ক'বলৈ গ'লে সেই গৰুৰ নাংগল কান্ধত লৈ হাল বোৱা সেই সেই সময়খিনিৰ কথা এতিয়াও তেওঁলোকে চিন্তা কৰে তেনেকুৱা এখন ফেমিলি মানুহে বা তেনেকুৱা এখন ফেমিলিৰ ল'ৰা ছোৱালীয়ে হয়তো এইখিনি কথা উপলব্ধি কৰিব পাৰে তাৰ বাহিৰে মই ভাবোঁ মই ভাবোঁ আন ফেমিলিৰ মানুহে এইখিনি কথা উপলব্ধি কৰিব নোৱাৰে চ' সঁচাকৈ গাইজ ল'ৰা মানুহৰ জীৱনটো ইমান সহজ নহয় ল'ৰা মানুহৰ জীৱনটো বহুত কঠিন বহুত টান হয় চ' আজি মই ভিডিঅ'টো প্ৰস্তুত কৰা এটাই উদ্দেশ্য যে সঁচাকৈ ময়ো এজন তেনেকুৱা দুখী ছ' মই এজন তেনেকুৱা এজন প্ৰেক্ষাপটত আছোঁ মোৰ জীৱনৰ দুখ কষ্টৰ কথা মই এনেকৈ তিনিটা যদি কৈ থাকোঁ হয়তো শেষ কৰিব নোৱাৰিম যাৰ কাৰণে সকলোৰে ওচৰত দুৱা আৰু আশীৰ্বাদ বিচাৰিছোঁ আজি দুখ লাগে কেতিয়াবা মাজে মাজে এনেকুৱা ভাৱ হয় যে আজি দুখী হোৱাৰ কাৰণে বা নিজৰ হাতত তেনেকুৱা কোনো কৰ্ম সংস্থাপন নথকাৰ কাৰণে ভাল কিবা এটা কৰিব নোৱাৰাৰ কাৰণে নিজৰ ফেমিলিৰ বাহিৰেও কিছুমান ঘনিষ্ঠ মানুহ অৰ্থাৎ নিজৰ এক্টিভ ফ্ৰেণ্ড কিছুমান থাকে যিসকলৰ কথা সদায় চিন্তা কৰোঁ যিসকলৰ সৈতে সদায় একেলগে বহি ভাল বেয়া কথাখিনি আলোচনা কৰোঁ তেনেকুৱা মানুহ আজি আঁতৰি গৈছে অকল নিজৰ এটা ভাল লাইফ ষ্টাইল নথকাৰ কাৰণে নিজৰ ভাল এটা ইনকাম নথকাৰ কাৰণে ছ' আৰু আমাৰ কাৰণে তেনেকুৱা এটা জীৱন দিনটোত কষ্ট কৰি ৰাতি এসাঁজ খাই টোপনি মৰা আৰু সেই গাৰখনত কান্দি কান্দি জিকাই পেলোৱা তাৰ বাহিৰে একোৱেই নাই চ' আজিৰে ভিডিঅ'টো এইখিনি আছিল যদি ভাল লাগে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব